সাংবাদিকৰ পিঠিত উঠি বান পৰিস্থিতি পৰিদৰ্শন বিধায়কৰ হুজিয়াৰ বিধায়ক শিৱমিশ্ৰৰ কাণ্ডত এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া শিৱমিশ্ৰৰ কাণ্ডত ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও বিতৰ্কৰ পাছত ছচিয়েল মিডিয়াত বিধায়কজনৰ স্পষ্টীকৰণ স্বাস্থ্য বেয়া থকাৰ বাবেহে বুকুচাত এইদৰে উঠিছিল সাংবাদিকৰ ধেমালিতেহে নাওলৈ জোৰ কৰি লৈ গৈছিল সাংবাদিকগৰাকীয়ে এয়া হেনো দুয়োৰে মাজৰ ভাতৃত্ববোধ মৰম আৰু আদৰৰ চানেকি অনাকাংক্ষিত পৰিস্থিতিৰ বাবে দুখ প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে এইদৰে ছ'চিয়েল মিডিয়া যোগে নিজৰ স্পষ্টীকৰণ দিছে বিধায়কগৰাকীয়ে তেওঁ শাৰীৰিকভাৱে কিছু অসুস্থ হৈ আছিল আৰু যাৰ বাবে এইদৰে সাংবাদিকৰ পিঠিত গৈছিল তেওঁ আৰু লগতে তেওঁ উল্লেখ কৰিছে যে সাংবাদিকগৰাকীৰ সৈতে তেওঁৰ ভাতৃত্ববোধৰ এয়া চানেকি এইদৰে বিভিন্ন কথা তেওঁ উল্লেখ কৰিছে আৰু এই কাৰ্যৰ পিছতে সমগ্ৰ ৰাজ্যবাসীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল সকলোৱে ধিক্কাৰ দিছিল বিধায়কগৰাকীৰ এই কাণ্ডত ছ'চিয়েল মিডিয়াত এইদৰে ধিক্কাৰ দিয়া দেখিবলৈ পোৱা গৈছিল বিভিন্নজনে আৰু বিধায়কগৰাকীৰ এই কাণ্ডত ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছ'চিয়েল মিডিয়াযোগে এটা স্পষ্টীকৰণ দিছে বিধায়কগৰাকীয়ে অনাকাংক্ষিত পৰিস্থিতিৰ বাবে দুখ প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে তেওঁ উল্লেখ কৰিছে যে স্বাস্থ্য বেয়া থকাৰ বাবে সেইদৰে বুকুচাত উঠি গৈছিল সাংবাদিকগৰাকীৰ ধেমালিতেহে নাওলৈ জোৰ কৰি লৈ গৈছিল হেনো সাংবাদিকগৰাকীয়ে এয়া সাংবাদিকগৰাকীৰ সৈতে থকা তেওঁৰ ভাতৃত্ববোধ বুলি তেওঁ উল্লেখ কৰিছে মৰম আৰু আদৰৰ চানেকি বুলি তেওঁ উল্লেখ কৰিছে আৰু অনাকাংক্ষিত এই পৰিস্থিতিৰ বাবে দুখ প্ৰকাশ কৰিছে বিধায়ক শিৱমিশ্ৰাই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।